50 বছৰ মুখ্যমন্ত্ৰী হৈ থাকিলেও অসমক 5 নম্বৰলৈ নিব নোৱাৰে হিমন্ত বিশ্ব শর্মায়। 35% মুছলমানক বাদ দি সপোন পূৰণ নহয় হিমন্ত বিশ্ব শর্মাৰ। হাজাৰ হাজাৰ লোকৰ প্ৰতিবাদত কঁপি উঠিল দৰং। ৰাজ্যত চলি থকা উচ্ছেদ অভিযানক অমানৱীয় আখ্যা দি দৰঙৰ ভেৰ ভেৰিত আমচুৰ নেতৃত্বত বিশাল প্ৰতিবাদ। 10,000ৰো অধিক লোকে অংশ ললে প্ৰতিবাদী কাৰ্যসূচীত। আমচুৰ ভেৰ ভেৰি ৰাজাপুখুৰী পানবাৰী বৰবাগান শ্যামতিলা আঞ্চলিক সমিতিৰ সহযোগত ওলাই আহিল হাজাৰ হাজাৰ লোক। অমানৱীয় উচ্ছেদ বন্ধ কৰিব লাগিব, উচ্ছেদিত লোকক সংস্থাপন দিব লাগিব, ভূমিহীন লোকক মাটিৰ পত্তা দিব লাগিব। নীতি বহিৰ্ভূতভাৱে ভেৰ ভেৰি পঞ্চায়তৰ গাঁও ওদালগুৰিত অন্তৰ্ভুক্ত কৰিব নোৱাৰিব দাবী প্ৰতিবাদকাৰীৰ। বিটিআৰত যি আমাৰ গাঁওসমূহ অন্তৰ্ভুক্ত কৰিছে, মুখ্যমন্ত্ৰীৰ ক্ষমতা আৰু দাদাগিৰিত অন্তৰ্ভুক্ত কৰিছে, অগণতান্ত্ৰিকভাৱে অন্তৰ্ভুক্ত কৰিছে। আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক দাবী জনাইছোঁ আৰু আহ্বান জনাইছোঁ যে ভেৰভেৰি গাঁও বিল গাঁও পঞ্চায়তৰ লগতে সামগ্ৰিকভাৱে বিটিআৰত 26 জানুৱাৰীৰ যিকেইটা গাঁও অন্তৰ্ভুক্ত কৰিলে, জনগোষ্ঠীয় গাঁও অন্তৰ্ভুক্ত কৰিলে, এই গাঁওসমূহ অতি সোনকালে অসমৰ ভূমিত অসমীয়া হিচাপে সকলো থাকিবলৈ দিয়ক আৰু বিটিআৰৰ অন্তৰ্ভুক্ত পৰা কৰ্তন কৰক। বিটিআৰত অন্তৰ্ভুক্ত কৰাৰ যি সিদ্ধান্ত, এইটো বাতিল কৰিব লাগিব, নহ'লে অনাগত সময়ত আমি আইনগতভাৱেও আন্দোলন কৰিম, গণতান্ত্ৰিকভাৱেও এই আন্দোলন তীব্ৰতৰ কৰা হ'ব। পুৰুষ, মহিলা, বৃদ্ধ, কিশোৰ, কিশোৰী, যুৱক, যুৱতীয়ে অংশ ল'লে প্ৰতিবাদত। জাউৰীয়ে জাউৰীয়ে শ্লোগানত উত্তাল আকাশ বতাহ। হিমন্ত বিশ্ব শর্মা মুর্দাবাদ, অসম সরকার মুর্দাবাদ, মুসলমানক অত্যাচার নকৰিব, অমানবীয় উচ্ছেদ বন্ধ করক স্লোগান প্রতিবাদকারীর। সরকারের দাবি মানিবই লাগিব, অন্যথা জঙ্গি আন্দোলন হব। লাখ লাখ লোক ৰাজপথলৈ ওলাই আহিব এই হুংকাৰেৰে আমচুৰ ফকীয়নী চৰকাৰক। দিছপুৰলৈ ৰাওনা হ'ব প্ৰতিবাদকাৰী। এয়া 5ম প্ৰতিবাদী সভা। 20 প্ৰতিবাদী কাৰ্যসূচীৰ আয়োজন কৰিব আমচুৱে। চাওক, এইটো আমাৰ জনতাৰ প্ৰতিবাদ কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। ইতিমধ্যে আমাৰ এইটো 5ম সভা আজি দৰং জিলাত অনুষ্ঠিত হ'ল। এনেকুৱা আমি 20 সভা আমি অনুষ্ঠিত কৰিম অসমৰ বিভিন্ন প্ৰান্তত, যিহেতু অমানৱীয়ভাৱে এই বিজেপি চৰকাৰখনে বা হিমন্ত বিশ্ব শর্মাৰ চকীখন লোৱাৰ পিছৰে পৰা অসমৰ মুছলমানসকলক টাৰ্গেট কৰি, অসমৰ মুছলমানসকলক অসমৰ মানচিত্ৰৰ পৰা তিল তিলকে মৃত্যুৰ মুখলৈ ঠেলি দি নাইকিয়া কৰাৰ যি ষড়যন্ত্ৰ ৰচনা কৰিছে, এই ষড়যন্ত্ৰ বন্ধ কৰাৰ কাৰণে আৰু যিসকল উচ্ছেদিত কৰিলে তেওঁলোকক পুনৰসংস্থাপন, আৰু যিসকলক ইতিমধ্যে উচ্ছেদৰ নোটিচ দিছে তেওঁলোকক পুনৰসংস্থাপন কৰি পেলাই উচ্ছেদ কৰক, এই দাবীৰে আমি জনতাৰ প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। অসমৰ মানচিত্ৰৰ পৰা মুছলমানক নাইকিয়া কৰাৰ ষড়যন্ত্ৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাৰ। অভিযোগ আমচু নেতৃত্বৰ। বুলডোজাৰ সংস্কৃতি বন্ধ কৰিব লাগিব হিমন্ত বিশ্ব শর্মা চৰকাৰে, অন্যথা লাখ লাখ লোক প্ৰতিবাদত বহিব, পথ অৱৰোধ ৰেল অৱৰোধ কৰিব, অসম বন্ধ ঘোষণা কৰিব ফকীয়নী আমচুৰ। এই আন্দোলন চলিছে আৰু অধিক ভয়াৱহ অৱস্থা চলিব, প্ৰয়োজনত ৰাস্তা অৱৰোধ, ৰেলপথ অৱৰোধ, অসম বন্ধৰ দৰে কাৰ্যসূচী আমি গ্ৰহণ কৰিম। আৰু আমি ইতিমধ্যে সিদ্ধান্ত লৈছোঁ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ যিসকল বিৰোধী দল আছে, বিভিন্ন ৰাজনৈতিক দল আছে, তেওঁলোকক আমি সাক্ষাৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে অসমৰ মুছলমানসকলক ধ্বংস কৰাৰ কাৰণে, অসমৰ মুছলমানসকলক টাৰ্গেট কৰি হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই এনেকুৱা নিৰ্মম অত্যাচাৰ চলাইছে, গতিকে সকলোৰে সহযোগিতা আমি বিচাৰিছোঁ। দলগাঁৱৰ পৰা ৰিকি দাস, টাইম 8।